হেল্ল' ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ। এইটো ভিডিঅ'ত আলোচনা কৰিম দশম শ্ৰেণী বিজ্ঞানৰ পোহৰ প্ৰতিফলন আৰু প্ৰতিহৰণ এই চেপ্টাৰটোত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড। এইটো ভিডিঅ'ত আলোচনা কৰিম, মই যিকেইটা কুৱেশ্যন দেখাই দিম তাৰে ভিতৰত কমন পৰিব মেট্ৰিকত। এতিয়া আমি চাই লওঁ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। তোমালোক কিতাপটো বাহিৰ কৰি লোৱা আৰু টিক চিন মাৰি লোৱা। প্ৰথমতে বাহিৰ কৰা তোমালোক 161 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, সমতল দাপোনে গঠন কৰা প্ৰতিবিম্ব সদায় অহত আৰু থিয়। এইটো মষ্ট ইম্পৰ্টেণ্ট দেই। তোমালোকক কুৱেশ্যনটো দিব, সমতল দাপোনে গঠন কৰা প্ৰতিবিম্বৰ প্ৰকৃতি কি? তোমালোক উত্তৰত লিখিবা, সমতল দাপোনে গঠন কৰা প্ৰতিবিম্বৰ প্ৰকৃতি হ'ল সদায় অহত আৰু থিয়। তাৰপিছত চাবা তোমালোক 163 পৃষ্ঠা বাহিৰ কৰা। ইয়াৰ পৰা চাবা তোমালোক, গোলাকাৰ দাপোনৰ বাজব্যাসাৰ্ধ আৰু ফকাচদৈৰ্ঘ্যৰ মাজৰ সম্পৰ্কটো লিখা। এইটো মষ্ট ইম্পৰ্টেণ্ট দেই। মনত কৰিবা, গোলাকাৰ দাপোনৰ বাজব্যাসাৰ্ধ আৰু ফকাচদৈৰ্ঘ্যৰ মাজৰ সম্পৰ্কটো হ'ল আৰ ইকুৱেল টু আই চেফ। তাৰপিছত চাবা তোমালোক 166 পৃষ্ঠা বাহিৰ কৰা। ইয়াৰ পৰা চাবা তোমালোক, অৱতল দাপোনৰ ব্যৱহাৰ, যিকোনো এটা বা দুটা ব্যৱহাৰ মুখস্থ কৰিবা। তাৰপিছত ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল, দাঢ়ি খুৰোৱা দাপোনত কিয় অৱতল দাপোন ব্যৱহাৰ কৰা হয়? এইটো মষ্ট ইম্পৰ্টেণ্ট দেই। এতিয়া চাবা তোমালোক 168 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক 3-4, এই দুটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত চাবা তোমালোক 170 পৃষ্ঠা, উদাহৰণ 10.2, এইটো উদাহৰণ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত বাহিৰ কৰা তোমালোক 171 পৃষ্ঠা, 2 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত বাহিৰ কৰা তোমালোক 174 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, পোহৰৰ প্ৰতিহৰণৰ নিয়ম দুটা চাবা দেই, মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। পোহৰৰ প্ৰতিহৰণৰ নিয়ম দুটা, 1-2, এই দুটা নিয়ম, এইটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত চাবা তোমালোক, শূন্যত পোহৰৰ দ্ৰুতিৰ সৰ্বোচ্চ মান কিমান? এইটো মষ্ট ইম্পৰ্টেণ্ট দেই। শূন্যত পোহৰৰ দ্ৰুতিৰ সৰ্বোচ্চ মান কিমান? 3×10⁸ মিটাৰ প্ৰতি ছেকেণ্ড, এইটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত বাহিৰ কৰা তোমালোক 175 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, পানীৰ প্ৰতিহৰণাংক 1.33, ইয়াৰ অৰ্থ কি? এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। তাৰপিছত তোমালোক মনত কৰিবা, ক্ৰাউন কাছৰ পৰিহৰণাংক কিমান? 1.52। তোমালোকক কুৱেশ্যনটো দিব, ক্ৰাউন কাছৰ পৰিহৰণাংক কিমান? অপশ্যনৰ টাইপ কুৱেশ্যন থাকিব, নহ'লে এম চি কিউ টাইপ কুৱেশ্যন থাকিব দেই। মনত কৰিবা, ক্ৰাউন কাছৰ পৰিহৰণাংক হ'ল 1.52। তাৰপিছত তোমালোক বাহিৰ কৰা 176 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, 1, 2 আৰু 5, এই তিনিটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত চাবা তোমালোক 182 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, উদাহৰণ 10.3 আৰু উদাহৰণ 10.4, এই দুটা উদাহৰণ মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত বাহিৰ কৰা তোমালোক 183 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, লেন্সৰ ক্ষমতা কি? এইটো আহিব ইছিউৰ দেই, মষ্ট ইম্পৰ্টেণ্ট। লেন্সৰ ক্ষমতা কি? ইয়াৰ এছ আই একক লিখা, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। তাৰপিছত বাহিৰ কৰা তোমালোক 184 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, লেন্স এখনৰ ক্ষমতা +2D, ইয়াৰ অৰ্থ কি? এইটো মষ্ট ইম্পৰ্টেণ্ট দেই। লেন্স এখনৰ ক্ষমতা +2D, ডিতে ডায়প্টাৰ বুজা, +2 ডায়প্টাৰ, ইয়াৰ অৰ্থ কি? এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। তাৰপিছত চাবা তোমালোক, 1 আৰু 3, এই দুটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত চাবা তোমালোক 185 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, 1, 2, 3, 4, এই চাৰিটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত বাহিৰ কৰা তোমালোক 186 পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক, 5, 6, তাৰপিছত 8, তাৰপিছত চাবা তোমালোক 11, 12, 13, 14, 15, 16, এইকেইটা কুৱেশ্যন চালে যথেষ্ট, এইকেইটা কুৱেশ্যনৰ পৰা কমন পৰিব মই যিকেইটা দেখালোঁ দেই। 11, 12, 13, 14, 15, 16, ইয়াৰ পৰা দুটা কুৱেশ্যন 100% চিয়'ৰ আহিবই দেই। অংক তোমালোক ভালকৈ পঢ়িবা দেই, 14, 15 দুটাৰ পৰা এটা 100% চিয়'ৰ আহিবই, নাহিলে মোক কমেণ্ট কৰি ক'বা দেই, ছাৰ আপোনাক কমন দিয়াখিনি অহা নাই, মই যিকেইটা দিলোঁ সেইকেইটা ভালকৈ পঢ়িবা,
ইয়ার পর কমন পড়ব।